আমি এবাৰ দৃশ্য আপোনালোকক দেখুৱাম নলবাৰীৰ আমেৰিকাৰ চ’ক বজাৰৰ পৰা। কিয়নো এই স্থানতো এতিয়া বিহুৰ যিসমূহ সামগ্ৰী, সেই সা সামগ্ৰী উভৈনদী হৈ পৰা পৰিলক্ষিত হৈছে। বিভিন্নজনে মন্তব্য প্ৰকাশ কৰিছে, আমি দৈ দেখুৱাইছোঁ আপোনালোকক, এইদৰে প্ৰস্তুত কৰা হৈছে দৈসমূহ। এই দৈসমূহ ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈ তেওঁলোকে পঠিয়াইছে। 2006 চনৰ পৰা কৰিছোঁ। দোকানখনৰ নাম শান্তিৰাম দধি ভাণ্ডাৰ, মোৰ পিতাৰ নামেদি। বিহুৰ সময় যথেষ্ট গ্ৰাহক হয়, দৈখিনি নিয়ে আৰু ক'লে ক'লে যায়। মানে নলবাৰী, গুৱাহাটী, গুৱাহাটীৰ পৰা পাইকাৰী আহে, পাইকাৰী নিয়ে, নলবাৰীৰ পৰা নিয়ে নলবাৰী, আৰু আমাৰ এই অঞ্চলত, বৃহত্ত অঞ্চলত যায় আৰু। ঠাইখিনিৰ নাম এইখিনি শিয়ালমাৰী, আমেৰিকাৰ চ’ক। আমেৰিকাৰ চ’কৰ দৈ বুলি এটা নাম আছে, নাম আছে, ভাল নাম এটা আছে, সুনাম এটা আছে, মানুহখিনিক ভালকৈ দিওঁ, গাখীৰখিনি ভাল পায়। মোৰ নিজৰ ম’হৰ খুঁটি আছে, মোৰ নিজৰ ম’হ 65টা ম’হ আছে, অৰ্ডাৰ আছে, বহুখিনি অৰ্ডাৰ আছে আপোনাৰ। মোৰ দৈ মোটামুটি আপোনাৰ 15-20 কুইণ্টল দৈ আছে, মজুত আছে, প্ৰতি লিটাৰত 150 টকাকৈ বিক্ৰী কৰোঁ আমি। জবৰতকৈ অলপ বাঢ়িছে, জবৰতকৈ দৈ দাম বাঢ়িছে, নিজেই বিচাৰি আহে, প্ৰতি বছৰে আহে। আমি দৈ গ্ৰাহকক দিবই নোৱাৰোঁ বিহুৰ, বিহুৰ নেক্সট দিনাতো আমাৰ দৈ নাথাকেই, দোকানত নাথাকে, দৈ নাথাকে। বিহুৰ দিনাই কিছু গাঁৱত ঘূৰিব লগা হয়, পিছত উভতি যাব লগা হয়, দুখ লাগে আমাৰো, আৰু দিওঁ আৰু যিমান পাৰোঁ সিমান যোগান ধৰোঁ। এবাৰ দৈ খালে আপোনাৰ লাগি যাব আৰু, মানে একদম এই দৈৰ আঠা যিটো আপোনাৰ হাতত লাগি যাব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।